নদী বয়ে থাকব কোৱা মানুহে কৈয়ে থাকব সেইবিলাক মানুহৰ মুখততো হাপা দিব নোৱাৰা সেইকাৰণে মোক কথা গিলা নুশুনবি তই একো ফুল ফুলাব নালাগে যি কৰিব লাগে এই জিএছটিয়ে কৰিব এ বাবা কিনো কথা কোৱা তোৰ বয়স হৈছে বুঢ়া হৈছা কোন দিনা চেতে বৈ যা ঠিকে নাই ইগলাহান জেঙত তই সোমাব নালাগে যি কৰিব লাগে মই কৰিম ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত